Corona খলনি কৰিছে বহুতৰ জীৱন আৰু জীৱিকা জিআই ঠকাৰ তাৰণাত বহুতেই বাছি লৈছে বিকল্প পথ মহামাৰী কৰোনাই ৰাজ্যৰ সাংস্কৃতিক জগতৰ সৈতে জড়িত বিভিন্ন জনৰ জীৱনলৈও দুৰ্যোগ নামাইছে আন বহুতৰ দৰে অভিনেতা অনুৰাগ বিতুপনেও বাছি লৈছে উপাৰ্জনৰ বিকল্প পথ বিতুপনে আৰম্ভ কৰিছে মাংসৰ ব্যৱসায় আৰু এই খণ্ডৰ অধিক খবৰ দিব আমাৰ সাংবাদিক সত্যজিত নাথে Corona এক প্ৰকাৰ দুৰ্যোগ নামাইছে ৰাজ্যৰ সাংস্কৃতিক জগতলৈ বৰ্তমান সাংস্কৃতিৰ লগত জড়িত সাংস্কৃতিক ক্ষেত্ৰখনৰ লগত জড়িত বিভিন্নজন অভিনেতা অভিনেত্ৰী বা ভ্ৰাম্যমানা শিল্পীসকল লগত চলচ্চিত্ৰ শিল্পীসকল এতিয়া বিভিন্ন জীৱিকা সন্ধানত বিভিন্ন পথ বাছি লৈছে আৰু মই তেনে এজন অভিনেতাৰ ওচৰত বৰ্তমান থিয় হৈ আছো বিভিন্ন তেওঁৰ জনপ্ৰিয় গীতৰ দৃশ্যাংশত ইতিমধ্যে অসমৰ ৰাইজে দেখিছে সেইজন জনপ্ৰিয় উদীয়মান নৃত্যশিল্পী নাম তেওঁ অনুৰাগ বিতুপন শিৱসাগৰৰ স্বয়মীয়া গাঁৱত তেওঁ ঘৰ আৰু তেওঁ বৰ্তমান তেওঁ ঘৰৰ সন্মুখত এখন মাংসৰ বিপণী ইতিমধ্যে তেওঁ খুলি লৈছে যিহেতু তেওঁ বৰ্তমান সাংস্কৃতিক যি আচলতে উদ্যোগটো বন্ধ হৈ পৰিছে কৰোনাই প্ৰায় এক প্ৰকাৰ স্তব্ধতা আনিছে এই উদ্যোগটোৰ লগতে তেওঁ যি আচলতে পেচা নৃত্যৰ লগত জড়িত তেওঁ বিভিন্ন জনপ্ৰিয় গীতৰ দৃশ্যাংশত তেওঁ দৃশ্যাংশৰ লগত জড়িত হৈ পৰে আচলতে তেওঁ একেবাৰে নৃত্যশিল্পী অভিনেতা গতিকে এইজন উদীয়মান শিল্পীৰ বৰ্তমান জীৱনলৈ আহিছে সংকেত যথেষ্ট তেওঁ বিবুধিত পৰিছে আচলতে যিহেতু তেওঁ পেচা সলনি কৰিবলৈ বাধ্য হৈছে এই মুহূৰ্তত কৰোনাৰ বাবে এইদৰে তেওঁ নিজৰ ঘৰতে এখন মাংসৰ বিপণী আছে মধ্যে খুলি লৈছে যি য'ত বিভিন্ন প্ৰকাৰৰ আচলতে মাংস উপলব্ধ আৰু এইদৰে তেওঁ বৰ্তমান নিজকে সময় হতে খাপ খুৱাবলৈ চেষ্টা কৰিছে মোৰ সতীৰ্থ সাংবাদিকে দেখাইছে এইদৰে এগৰাকী হৈছে যি অনুৰাগ বিতুপন আচলতে ইতিমধ্যে অসমৰ ৰাইজৰ এগৰাকী চিনাকি মুখ অনুৰাগ বিতুপন বিভিন্ন চলচ্চিত্ৰ হওক বা বিভিন্ন গীতৰ ভিডিঅ'ৰ দৃশ্যাংশত তেওঁক ইতিমধ্যে অসমৰ ৰাইজে দেখিছে মই পোনে পোনে তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম আচলতে প্ৰথমতে নিউজ লাইভলৈ আপোনাক স্বাগতম জনাইছোঁ কি ক'ব বৰ্তমান যি আচলতে কৰোনা সৃষ্টি যি পৰিস্থিতি তাৰ মাজত আপোনালোকৰ সাংস্কৃতিক উদ্যোগটো যথেষ্ট আচলতে ভাবুকি আহিছে প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে আপোনাক দেখিছোঁ বৰ্তমান আপুনি মাংস ব্যৱসায়ৰ লগত জড়িত বৰ্তমান কি ক'ব আপুনি মই ধন্যবাদ জনাইছোঁ নিউজ লাইভক আৰু যিহেতু কষ্ট বুলি ক'বলৈ মই সৰুৰ পৰা কৰিছিলোঁ মই সৰুৰ পৰাই দোকান চোকান দি পিনি মই গুৱাহাটীলৈ যাওঁতে এইবোৰ কাম কৰিবলৈ লৈছিলোঁ মই আগতেও যেতিয়া তাত থাকিলেও এইবোৰ কৰি থাকোঁ কিন্তু যেতিয়া আমাৰ অভিনয়ৰ কামখিনি এতিয়া আমি হয়তো বন্ধ হৈ আছে চবেই জানে মাজে মাজে শ্বুটিং ক'ৰবাত দুই এজন হৈ আছে ক'ৰবাত ক'ৰবাতকৈ কিন্তু ঘৰ ব্যৱসায়খিনি কৰি আছোঁ ঘৰতে ব্যৱসায় কৰিছোঁ ব্ৰইলাৰ আছে হাঁহ আছে তাৰ বাগান আছে এনেকৈ চম্ভালি আছোঁ সৰুকৈ এতিয়া যা অপেনিং কৰিছোঁহে আজি পাঁচ ছদিনমান হৈছে আৰু নতুনকৈ খুলিম বুলি ভালকৈ কৰিম বুলি আশা ৰাখিছোঁ আৰু ভালকৈ কৰিম আৰু সকলোৱে যাতে মৰম ভালপোৱা দিব আশীৰ্বাদ দিব যেনেকৈ অভিনয় কৰি থাকোঁ আৰু দেখিছে চেহেৰা পাতি কি হৈ গৈছে এইবোৰ কষ্ট বাগানৰ কষ্ট আৰু এনেকৈ চলিব লাগিব যিহেতু আৰু আমি চৰকাৰকো দুখিব নোৱাৰোঁ কাৰণ চৰকাৰে কোনফালে চাব এতিয়া আমাকে চাবনে গাঁৱৰ ঘৰ বহুত আছে তো আমিও সেই কি আমি দুখীয়া ঘৰ ল'ৰা দেখিছে চাগে ঘৰ দুৱাৰ এনেকুৱা নতুনকৈ বনাইছোঁহে তো কিবা কৰি গুৱাহাটীলৈ কষ্ট কৰিবলৈ গৈছিলোঁ অভিনয় কৰিলোঁ যিমান পাৰিছোঁ চেষ্টা কৰিছোঁ আৰু ইয়াৰ মাজতে মই চলচ্চিত্ৰ দুখন কৰি আছোঁ এখন হোমবইজ বুলি আৰু এখন হেবাং বুলি অতি সোনকালে আহিব আৰু ভাল হ'লে হ'ব চবৰে ভাল হ'ব আৰু এইটো ভাবোঁ যে সকলোৱে কষ্ট কৰি খাবতো লাগিবই আৰু প্ৰত্যেক কৰ্মক্ষেত্ৰতে এটা কষ্ট থাকেই অকল আমাৰ এইটো বুলিয়ে নহয় এইটো মই সৰু জাষ্ট মই এনেই অকণমান চম্ভালিছোঁহে পৰৱৰ্তী পৰ্যায়ত কি হ'ব অলপ দিনৰ পিছত দেখা যাব কিন্তু মই বহুত দিনৰ পৰা মোৰ আশা আছিলে দেই মই কৰ্ম কৰি খাম বুলি হয়তো টাইমটো নিমিলে যায় সেইকাৰণে দোকানৰ হেৰিখিনি পৰা অলপ দূৰত আছিলোঁ আৰু মোৰ গুৱাহাটীৰ ৰেষ্টুৰেণ্ট আছিলে আগতে তো সেনেকৈ চম্ভালি মেলি এতিয়া এই শিৱসাগৰত আছোঁ মই নিজৰ ঘৰত তো এনেকৈ চম্ভালিবলৈ যিমান পাৰিছোঁ চেষ্টা কৰিছোঁ ধন্যবাদ জনাইছোঁ নিউজ লাইভক দেখাইছে আমাৰ সত্য আছে আৰু এই বিশেষনো কি ক'ম আৰু সকলোৱে যাতে ভালকৈ থাকক ঘৰতে থাকক সুস্থ হৈ থাকক আৰু পৰৱৰ্তী পৰ্যায়ত ভাল হ'ব আৰু এটা কথা মই ক'ব বিচাৰোঁ মোৰ নিজৰ ঘৰক গাঁৱৰ ঘৰৰ কথাত কৈছোঁ মই যিহেতু মোৰ ঘৰ মোৰ পাপা এজন খেতিয়ক মই আমাৰ বাগান এডোখৰ আছে সৰুকৈ বেলেগ একো নাই খেতি বাতিৰ মাটি দুই তিনিডৰামান আছে বেলেগ একো নাই চবেই কষ্ট কৰি খাওঁ এটা কথা বেয়া লাগিছে খালি আমাৰ যিবোৰ কৃষি যে পায় টকা দুহেজাৰ নে কিমানকৈ ভৰাই দিয়ে সেই পইচাটো আমাক দিয়া নাই আমাৰ পাপাটো খেতিয়ক আমাৰতো একোৱে কাম নাই মই কিবা এটা কষ্ট কৰি খাওঁ আৰু আমাৰ চৰকাৰী বুলি ক'বলৈ সেই বস্তুখিনি অকণমান বেয়া লাগে হয়তো কোনোবা এজনে গাঁৱৰ ঘৰ কোনোবা এজনে হয়তো কোনোবা এজনে গোটেইকেইজনে কাবাঘৰত কৃষি পইচা এটা পায় দুই টকা আমাৰ কিন্তু খেতিয়কহে আমি একদম খেতিয়ক মাটি দুডৰামান আছে আৰু বাগানৰ ডোখৰ আছে একো চৰকাৰী চাকৰি নাই একো নাই মই কষ্ট কৰি খাইছোঁ কিবা কৰি মোৰ ভাইটি কিবা এটা কৰে দাদাই কিবা এটা কৰে আমি সেনেকৈ কাম কৰিহে চলি আছোঁ আমাৰ ব্যক্তিগত একো নাই কিন্তু সেইবোৰ ক্ষেত্ৰত অলপ মানে মনটো বেয়া লাগে যি যি মানুহে কিবা এটা কৃষিৰ বা কিবা যিটো পাব লাগে সেই প্ৰাপ্যবোৰ দিলে মই চৰকাৰকো ধন্যবাদ জনাম সেইকাৰণে মই সৰ্বানন্দ সোণোৱাল এতিয়াতো বৰ নাই এতিয়া আমাৰ হিমন্ত বৈশ্য শৰ্মা ডাঙৰ সেইটো ঠাই কৈছোঁ কিছুমান চাই চুটি অকণমান যাতে এইবোৰ যে দুহেজাৰ কিবা কিবি পইচাবোৰ দিয়ে কৃষি পইচা কিবা কিবি মাহে মাহে ভৰাই দিয়া বুলি শুনো সেইবোৰ অকণমান যিবোৰ মানে কষ্ট কৰে যিবোৰ মানে খেতি কৰে সেই মানুহক দিলে বেছি ভাল হয় আৰু যিহেতু কষ্ট কৰি খাবই লাগিব এনেও চৰকাৰে নিলেওতো কষ্ট কৰি খাব লাগিব খালি এই কথাষাৰ মই এই আজি এই নিউজ লাইভৰ জৰিয়তে কৈছোঁ
প্ৰত্যাহ্বান কেনেকুৱা আহিছে, যিহেতু দেখা গৈছে আপুনি সাংস্কৃতিক ক্ষেত্ৰৰ লগত জড়িত, বৰ্তমান দেখা গৈছে আপোনাক এখন ক্ষুদ্ৰ ব্যৱসায় যোগেদি আপুনি স্বাৱলম্বিতা পথ বাছি লৈছে, সাংস্কৃতিক জগতৰ মাংস দোকান, প্ৰত্যাহ্বান কেনেকুৱা ধৰণৰ আহিছে? প্ৰত্যাহ্বান মানে কষ্টটো হয়। এতিয়া মই এতিয়া ইয়াত আছোঁ, মোৰ গুৱাহাটীৰ ৰুমৰ ভাড়া আছে, মোৰ গুৱাহাটীলৈ যোৱা কিবা খৰচা থাকে, কিবা থাকে, কিমান মাহেকত কেনেকৈ চম্ভালিম, ঘৰৰ বজাৰ থাকে, ঘৰখন চম্ভালিব লাগিব, ভণ্টি আছে, মা পাপা আছে।